জানবি আপুনি ব্যৱহাৰ কৰিম বুলি ভাবিছে নেকি বা ব্যৱহাৰ কৰিবলৈ আপোনাৰ ওচৰত ধনৰ অভাৱ হৈছে নেকি যদি হৈছে তেন্তে এতিয়াৰ পৰা আপুনি চিন্তা কৰিব নালাগে কিয়নো চৰকাৰে আপোনাৰ বাবে লৈ আহিছে পাঁচটা বিশেষ আসনি যি আসনিৰ জৰিয়তে আপুনি লাভ কৰিব 10 লাখৰ পৰা 10 কোটি টকাৰ ধন আৰু এই আসনিৰ বাবে আপুনি শীঘ্ৰে আবেদন কৰিব পাৰে কেনেদৰে আবেদন কৰিব বা কি কৰিব লাগিব তাৰ সবিশেষ আমি লৈ আহিছো আপোনাৰ বাবে মোদী চৰকাৰৰ পাঁচটা আসনিৰ জৰিয়তে আপুনি লাভ কৰিব পাৰিব ধন ব্যৱহাৰ বাণিজ্যৰ বাবে আপোনাক যদি ধনৰ প্ৰয়োজন হৈছে তেন্তে এতিয়াৰ পৰা আপুনি চিন্তা কৰিব নালাগে কিয়নো চৰকাৰে আপোনাৰ বাবে লৈ আহিছে বিশেষ সুবিধা মোদী চৰকাৰৰ পাঁচটা আসনিৰ জৰিয়তে আপোনাক প্ৰদান কৰিব ধন 10 লাখৰ পৰা 10 কোটি টকা ধন আপোনাক প্ৰদান কৰিব চৰকাৰে প্ৰথমটো আসনি হৈছে মুদ্ৰা যোজনাৰ অধীনত আপুনি ধন লাভ কৰিবলৈ সক্ষম হ'ব প্রধানমন্ত্রী মুদ্রা যোজনার অধীনত আপুনি এই ধন লাভ কৰিব ব্যৱহাৰ বাণিজ্যৰ বাবে আপুনি এই ধন লাভ কৰিব সক্ষম হ'ব কৃষি লঘু উদ্যোগৰ বাবে 10 লাখ টকা পৰ্যন্ত লাভ কৰিব ধন আৰু এই বিশেষ আসনিৰ সহলকত আপুনি এই ধন লাভ কৰিব আপুনি অনলাইনৰ জৰিয়তেও কৰিব পাৰিব আবেদন আপুনি শীঘ্ৰে ইয়াৰ বাবে আবেদন কৰক অনলাইন যোগে আপুনি আবেদন কৰিব পাৰিব www.udyamimitra.in ত গৈ আপুনি কৰিব পাৰিব আবেদন 50,000 টকাৰ পৰা 10 লাখলৈ আপুনি লাভ কৰিব ধন দ্বিতীয়টো আসনি হৈছে ষ্টেণ্ড আপ ইণ্ডিয়া দ্বিতীয় ষ্টেণ্ড আপ ইণ্ডিয়া আসনিৰ জৰিয়তেও আপুনি ধন লাভ কৰিবলৈ সক্ষম হ'ব এছচি এছটিৰ উপৰিও মহিলাসকলে এই আসনিৰ অধীনত ধন লাভ কৰিব পাৰে ব্যৱসায় আৰম্ভ কৰিবলৈ 10 লাখৰ পৰা 1 কোটি টকা পৰ্যন্ত ল'ব পাৰে লোন স্ট্যান্ড আপ ইন্ডিয়ার অধীনত ইন্ডিয়ার লোন ললে 3 বছৰলৈ দিব লাগে আয়কর তৃতীয়টো হৈছে ৰাষ্ট্ৰীয় লঘু উদ্যোগ নিগম আসনি আৰু এই 3 নম্বৰ আসনিৰ জৰিয়তে আপুনি ধন লাভ কৰিবলৈ সক্ষম হ'ব ক্ষুদ্ৰ উদ্যোগ সৰু আৰু মিডিয়াম এণ্টাৰপ্ৰাইজ সেক্টৰৰ বাবে এই লোনৰ ব্যৱস্থা কৰা হৈছে যিটো চৰকাৰৰ ফালৰ পৰা এই ব্যৱস্থা কৰা হৈছে চতুৰ্থটো হৈছে ক্ৰেডিট গ্যাৰাণ্টি ফাণ্ড আসনি ইয়াৰ জৰিয়তে আপুনি ধন লাভ কৰিবলৈ সক্ষম হ'ব এই আসনিৰ অধীনত 10 কোটি টকা পৰ্যন্ত লোন দিব চৰকাৰে নতুনকৈ যি উদ্যোগ আগবাঢ়িব বিচাৰে সেইসকলক চৰকাৰে প্ৰদান কৰে এই লোন আনহাতে পঞ্চমটো হৈছে এম এছ এম ই আসনি এই আসনিৰ জৰিয়তেও আপুনি ধন লাভ কৰিবলৈ সক্ষম হ'ব আৰু এই আসনিৰ অধীনত 1 কোটি টকা পৰ্যন্ত লাভ কৰিব আবেদনকাৰীয়ে আৰু নতুনকৈ ব্যৱসায় কৰাসকলে আবেদন কৰিব পাৰে এই লোনৰ বাবে প্ৰতি বিত্তীয় বৰ্ষত আবেদনকাৰীৰ উপাৰ্জন কমেও 2 লাখ টকা হ'ব লাগিব মোদী চৰকাৰৰ এই পাঁচটা আসনিৰ জৰিয়তে আপুনি এই ধন লাভ কৰিবলৈ সক্ষম হ'ব যিহেতু এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে বা বিশেষ আসনি লৈ অহা হৈছে সাধাৰণ লোকৰ বাবে যদিহে আপুনি ব্যৱসায় বাণিজ্য কৰিম বুলি ভাবিছে বা যদিহে আপুনি ক্ষুদ্ৰ উদ্যোগৰ লগত জড়িত হৈ আছে তেন্তে আপুনি এই আসনিৰ সুবিধা উঠাব পাৰে আৰু আজিয়ে আপুনি এই আসনিৰ বাবে আবেদন কৰক শীঘ্ৰে আপুনি এই আসনিৰ বাবে আবেদন কৰিলে লাভ কৰিব আপুনি ধন যিহেতু এই বিশেষ সুবিধা লৈ আহিছে মোদী চৰকাৰে আৰু এই পাঁচটা আসনি আছে বা পাঁচটা এই সুবিধা আছে যি আসনিৰ জৰিয়তে বা যি সুবিধাৰ জৰিয়তে আপুনি এই ধন লাভ কৰিবলৈ সক্ষম হ'ব সাধাৰণ লোকে বা সাধাৰণ ৰাইজে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতো যাতে পিছ পৰি থাকিব নালাগে তেনে ক্ষেত্ৰত ব্যৱসায়ীসকলক সামান্য আৰ্থিক সকাহ দিয়াৰ বাবে বা কৃষি লঘু উদ্যোগসমূহক বা ক্ষুদ্ৰ উদ্যোগসমূহক সামান্য আৰ্থিক সকাহ দিয়াৰ বাবে এই বিশেষ আসনিৰ প্ৰৱৰ্তন কৰা হৈছে আৰু মোদী চৰকাৰে এই বিশেষ আসনি প্ৰৱৰ্তন কৰিছে তেনেস্থলত আপুনি আজিয়ে এই আসনিৰ বাবে আবেদন কৰিব পাৰে আৰু এই আবেদন এই আসনিৰ পৰা আপুনি 10 লাখৰ পৰা 10 কোটি টকা পৰ্যন্ত ধন লাভ কৰিবলৈ সক্ষম হ'ব প্ৰথমটো আসনি হৈছে মুদ্ৰা আসনি প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনাৰ অধীনত আপুনি ধন লাভ কৰিবলৈ সক্ষম হ'ব কৃষি লঘু উদ্যোগৰ বাবে এই আসনিৰ জৰিয়তে প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা আসনিৰ জৰিয়তে কৃষি লঘু উদ্যোগৰ বাবে 10 লাখ টকা পৰ্যন্ত আপুনি ধন লাভ কৰিব আৰু ইয়াৰ বাবে আপুনি অনলাইন যোগে ঘৰতে বহি আবেদন জনাব পাৰে আপুনি ঘৰতে বহি www.udyamimitra.in যিটো ৱেবছাইট এই ৱেবছাইটত গৈ আপুনি এই আসনিৰ বাবে আবেদন কৰিব পাৰে আৰু এই আসনিৰ জৰিয়তে আপুনি 50,000 টকাৰ পৰা 10 লাখ টকালৈ ধন লাভ কৰিবলৈ সক্ষম হ'ব যিটো প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা আসনি আছে সেই আসনিৰ জৰিয়তে আপুনি 50,000 পৰা 10 লাখ টকালৈ ধন লাভ কৰিবলৈ সক্ষম হ'ব আনহাতে দ্বিতীয়টো আসনি হৈছে ষ্টেণ্ড আপ ইণ্ডিয়া এই ষ্টেণ্ড আপ ইণ্ডিয়া আসনিৰ জৰিয়তে এছ চি এছ টিৰ উপৰিও মহিলাসকলে
ধন লাভ কৰিব পাৰে এই আসনৰ অধীনত আৰু ব্যৱহাৰ আৰম্ভ কৰিবলৈ এই ধন দিয়া হ'ব স্ট্যান্ড আপ ইণ্ডিয়া আসনৰ অধীনত ব্যৱহাৰ আৰম্ভ কৰিবলৈ 10 লাখৰ পৰা 1 কোটি টকা পৰ্যন্ত আপুনি লোন ল'ব পাৰে বিনা গ্যারান্টিত আপুনি এই লোন ল'ব পাৰে আৰু স্ট্যান্ড আপ ইণ্ডিয়া অধীনত লোন ল'লে 3 বছৰলৈ আপুনি দিব লাগিব আয়কৰ আনহাতে যেটো তৃতীয় আসনি হৈছে তৃতীয় আসনিটো হৈছে ৰাষ্ট্ৰীয় লঘু উদ্যোগ নিগম আসনি আৰু এই ৰাষ্ট্ৰীয় লঘু উদ্যোগ নিগম আসনিৰ অধীনত ক্ষুদ্ৰ উদ্যোগ হৰু আৰু মিডিয়াম এণ্টাৰপ্রাইজ সেক্টৰ সমূহে এই ইয়াৰ বাবে লোন লাভ কৰিব গতিকে ইয়াৰ এই আসনিৰ বাবে তেওঁলোকে আবেদন কৰিব পাৰে চতুৰ্থটো হৈছে ক্রেডিট গ্যারান্টি ফান্ড আসনি এই ক্রেডিট গ্যারান্টি ফান্ড আসনির অধীনত 10 কোটি টাকা পর্যন্ত লোন দিব সরকারে আর নতুন কই যিহকলে উদ্যোগ গঢ়িব বিচাৰিছে বা উদ্যোগী হৈ যিহকলে আগবাঢ়িব বিচাৰিছে তেওঁলোকক সরকারে এই লোন প্রদান করিব আৰুতে পঞ্চমটো হৈছে এমএছএমই আসনি আর এই আসনির অধীনত 1 কোটি টাকা পর্যন্ত লাভ করিব আবেদনকারীয়ে যিহকলে নতুন কই ব্যৱহাৰ কৰিব বিচাৰিছে বা ব্যৱহাৰ যিহকলে আগবাঢ়িব বিচাৰিছে বা ব্যৱহাৰ কৰি যিহকলে স্বাৱলম্বী হ'ব বিচাৰিছে তেওঁলোকৰ বাবে এই সুবিধা লৈ আহিছে আৰু প্ৰতি বিত্তীয় বৰ্ষত আবেদনকাৰী উপাৰ্জন কমেও 2 লাখ টকা হ'ব লাগিব অৰ্থাৎ বছৰত তেওঁলোকে 2 লাখ টকা উপাৰ্জন কৰিব লাগিব তেনে স্থলত এমএছএমই আসনিৰ অধীনত আবেদনকাৰীয়ে লাভ কৰিব 1 কোটি টকা পৰ্যন্ত ধন আৰু যিহকলে ব্যৱহাৰ নতুন কৰি আৰম্ভ কৰিব বিচাৰিছে তেওঁলোকৰ বাবেও এই ধনৰ ধন প্ৰদানৰ ব্যৱস্থা কৰিছে চৰকাৰে তেনে স্থলত এই পাঁচটা আসনি যিহেতু বিশেষকৈ সুবিধা প্ৰদান কৰা হৈছে তেনে স্থলত আপুনি এই আসনিৰ বাবে আজিয়েই আবেদন কৰিব পাৰে আৰু এই আসনিৰ জৰিয়তে আপুনি এই ধন লাভ কৰিবলৈ সক্ষম হ'ব যিহেতু সাধাৰণ ৰাইজক সামান্য আৰ্থিক সকাহ দিবলৈ বা ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত যাতে তেওঁলোক অলপ আর্থিকভাবে সকাহ লাভ করে তার বাবে যেহেতু এই বিশেষ আসনির ব্যবস্থা করা হয়েছে তেনে স্থলত এই পাঁচটা আসনির জড়িয়ে আপনাদের এই ধন লাভ করা সুবিধা লাভ করব আপনি শীঘ্রই ইয়ার বাবে আবেদন করব পারে আপনি আজিয়ে আবেদন করব পারে এই আসনির বাবে যেহেতু এই বিশেষ পাঁচটা আসনির ব্যবস্থা করেছে মোদি সরকারে তেনে স্থলত আপনি অনলাইন যোগে আজিয়ে এই আসনির বাবে আবেদন করব পারে আর এই আসনির বাবে আবেদন করে আপনি ইয়ার লাভ উঠাব পারে আপনি যদি কোনো ক্ষুদ্র উদ্যোগ চলাইছে বা যদি আপনি উদ্যোগের ক্ষেত্রত বাহিবা বিচাৰিছে বা যদি আপুনি কোনো ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছে নতুন কৈ বা যিসকল এতিয়ালৈ ব্যৱসায় আছে যিসকলে ব্যৱসায় কৰি জীৱিকা নিৰ্বাহ কৰি আছে প্ৰত্যেকেই এই আসনিৰ বাবে আবেদন কৰিব পাৰে আৰু আজি আপুনি এই আসনিৰ বাবে আবেদন কৰিব পাৰে আৰু এই আসনিৰ জৰিয়তে আপুনি আবেদন কৰি লাভ কৰিব পাৰে এই বিশেষ সুবিধা গতিকে পাঁচটা আসনিৰ ব্যৱস্থা কৰা হৈছে প্ৰথমটো প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা আসনি দ্বিতীয়টো ষ্টেপ আপ ইণ্ডিয়া তৃতীয়টো ৰাষ্ট্ৰীয় লঘু উদ্যোগ নিগম আসনি চতুৰ্থটো ক্রেডিট গ্যারান্টি ফান্ড আসনি আর পঞ্চমটো এম এস এম ই আসনি এই পাঁচটা আসনির অধীনত আপুনি লাভ কৰিবলৈ সক্ষম হব ধন গতিকে শীঘ্রে আজিয়ে আপুনি এই আসনির বাবে আবেদন কৰক আৰু লাভ কৰক 10 লাখৰ পৰা 10 কোটি টকা পৰ্যন্ত ধন